Good morning guys, welcome back to my YouTube channel. আজি পুৱাই ফাৰ্মত আহিলোঁ। এই পোৱালিবিলাক ব্ৰইলাৰবিলাকক চাই আছোঁ। সো পৰ্দা উঠি দিয়া হৈ গ'ল। আজি হৈ গ'ল 37 দিন 37 days। আর মতো বেশি দিন নাই। হাইয়েস্ট এক সপ্তাহ মান, এক সপ্তাহৰ ভিতৰতে এইবিলাকক লৈ যাব, চেল কৰি দিম এইবিলাকক। এতিয়া আৰু এইটোৱে লাষ্ট ভিডিঅ'। তাৰপিছত যিদিনা আৰু এইটো চেলমেনে আহি লৈ যাব সেইদিনা এটা ভিডিঅ' বনাম। তাৰপিছত এটা ভিডিঅ' বনাম যে কিমান পইচা পালোঁ, কিমান আয় হ'ল, মোৰ বিজনেছটো কৰি থাকিলে মোৰ লাভ হ'ব নে লছ হ'ব, চলি থাকিব পাৰিম নে নাই, সেইটো এটা ভিডিঅ' বনাম। সো আজি এটা ব্ৰইলাৰ মৰিছে। এইটো মৰিছে। এইটো বাহিৰত থৈ দিম। এতিয়া গোটেই ঘৰত মুকলি কৰি দিছোঁ। 4টা বৰ্ডিং আছিল আগত, এতিয়া অনলি এটা মাজতে এটা পাৰ্টিশ্যন ৰাখিছোঁ, নহ'লে গোটেইখিনি আহিব না। মাজত দুটা ভাগ কৰিছোঁ, সিফালে এটা ভাগ আৰু ইফালে এটা ভাগ, দুটা ভাগত ভাগ কৰিছোঁ ৰুমটো। সো পানী চেঞ্জ কৰিব লাগিছিল। সো কালি অলপ বতাহ বৰষুণ হৈ গ'ল, সেইকাৰণে কাৰেণ্টৰ অলপ ডিষ্টাৰ্ব দিছে, কাৰেণ্টটো অহা নাই। সো কাৰেণ্টটো আহিলে পানীখিনি চেঞ্জ কৰি দিম। ডাঙৰ হ'লে কিমান জাগা লাগে, ধুনীয়া লাগে, দেখিবলৈ ধুনীয়া লাগে। সো গাইজ, মোৰ ভিডিঅ'বিলাক যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।